দিনৰ 11 বজাৰ পৰা নিশা 11 বজালৈকে চলালে আৰক্ষীয়ে তীব্ৰ অভিযান। শ্বেয়াৰ ষ্টক মাৰ্কেটৰ প্ৰবঞ্চক বিশাল ফুকনৰ গান্ধীনগৰৰ গ্ৰাহক গৃহত দিনৰ 11 বজাৰ পৰা নিশা 11 বজালৈকে চলিলে তীব্ৰ অভিযান। অভিযানকালত লেপটপ কম্পিউটাৰকে ধৰি কিছু সামগ্ৰী জব্দ কৰে আৰক্ষীয়ে। ইতিমধ্যে আৰক্ষীয়ে 352/24 গোচৰৰ ভিত্তিত ডিব্ৰুগড় আৰক্ষীয়ে বিশাল ফুকনসহ আন এজন যুৱকক গ্ৰেপ্তাৰ কৰিছে। আনহাতে অডিঅ' গফাৰ তথা অভিনেত্ৰী চুমি বৰাৰ বাসগৃহতো মাছ নিশাই অভিযান চলাইছে আৰক্ষীয়ে। ডিব্ৰুগড়ৰ পৰা জিতু দাসৰ ৰিপৰ্ট, মাই নিউজ এনি।